নমস্কাৰ বন্ধু বান্ধৱীসকল, বেংক অফ বৰোদা নতুনকৈ পদ খালী হৈছে। অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে 10 ছেপ্টেম্বৰ পৰা, লাষ্ট ডেট হৈছে 1 অক্টোবৰ। তো যদিহে আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলে, নিশ্চয় এতিয়া অনলাইন এপ্লাই কৰিব পাৰিব। তো পোষ্টখিনি এনেকুৱা ধৰণৰ আছে, ফুড প্ৰচেছিং আছে, টেক্সটাইলৰ আছে, হেণ্ডিক্ৰাফ্ট আছে, আৰু ইয়াতে আপোনালোকৰ বিভিন্ন ধৰণৰ আছে। ইয়াতে পোষ্টকেইটাৰ নাম চাব পাৰে, ইঞ্জিনিয়াৰিং ডিগ্ৰী থকা লোকসকলে ইয়াত আবেদন কৰিব পাৰে। ইয়াতে চাব কোৱালিফিকেশ্যন বিচাৰিছে, গ্ৰেজুৱেট ডিগ্ৰী বিচাৰিছে ইঞ্জিনিয়াৰিং, নাইবা আপোনালোকৰ এগ্ৰিকালচাৰ যদি আছে তেতিয়া পাৰিব, নাইবা এম বি এ থাকিলে পাৰিব। তো ক'বলৈ গ'লে যোনখিনি ইঞ্জিনিয়াৰিং বা এগ্ৰিকালচাৰ নাইবা এম বি এ কৰি আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। ইয়াতে এক্সপিৰিয়েঞ্চ লাগিব, 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব যিকোনো কামত আপোনালোকে কৰা, আৰু এজ দিছে 28-40 বছৰ ভিতৰত আপোনালোকৰ হ'ব লাগিব। এপ্লিকেশ্যন ফিজ আছে 600 টকা, আৰু এছ টি এছ চি কাৰণে দিব লাগিব 100 টকা। আৰু ইয়াতে আপোনালোকৰ দিছে কিছুমান নিয়ম দিছে, আপোনালোকে চাই ল'ব। এইখিনি এপ্লাই কৰিবৰ কাৰণে আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব লাগিব, ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। তো লিংক দি ৰাখিছোঁ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত, আপোনালোকে লিংকত গৈ পিনি ভালদৰে চাই ল'ব। আৰু ইয়াতে উল্লেখ কৰা আছে আপোনালোকৰ 600 টকা পে'মেণ্ট দিব লাগিব আৰু 100 টকা এছ টি এছ চি কাৰণে। তো ইয়াতে আৰু যিটো লাষ্ট ডেট আছে সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকে গম পালে, তাৰপিছত আপোনালোকে যদি ইচ্ছা কৰে আবেদন কৰিবলৈ তথা এপ্লাই কৰিবলৈ, তো মই যিটো লিংক দি ৰাখিছোঁ লিংকটোৰ যোগেদি আহিলে আপোনালোকে এডভাৰ্টাইজমেণ্টটো চাব পাৰিব সবিশেষ। আৰু আপোনালোকৰ যদি কোনোবা বন্ধু বান্ধৱী আছে ইঞ্জিনিয়াৰিং ডিগ্ৰী কৰা বা এগ্ৰিকালচাৰ পঢ়া, তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, লগতে পোষ্টটো শ্বেয়াৰ কৰি দিব। তো এতিয়ালৈ ইমানেই। যিকোনো ধৰণৰ জব আপডেট পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষৰ বেল আইকনটো দবাই ৰাখিব।